ইপিনে 588 নম্বৰৰ ষষ্ঠ স্থানত উজলিছে গুলাঘাটৰ সেক্ৰেট হাৰ্ট স্কুলৰ হৰিদ্ৰা পৰা আৰু হৰিদ্ৰা হৈতে মুঠত আমাৰ সাংবাদিক সমীৰণ দিগন্ত আছে আমি সমীৰণৰ কাষলৈ গৈছো ইতিমধ্যে আজি ঘোষণা কৰা হাইস্কুল শিক্ষান্ত পৰীক্ষাত ষষ্ঠ স্থানেৰে অসমৰ ভিতৰতে উজলি উঠিছে গুলাঘাট জিলাৰ সেক্ৰেট হাৰ্ট হাইস্কুলৰ হৰিদ্ৰা বৰা আৰু ইতিমধ্যে হৰিদ্ৰা বৰাৰ ঘৰত আমি উপস্থিত আছোঁ লগত আছে পিতৃ মাতৃ আমি প্ৰথমেই কৈছোঁ যে হৰিদ্ৰা বৰা ইতিমধ্যে আজি ঘোষণা কৰা হাইস্কুল শিক্ষান্ত পৰীক্ষাত ষষ্ঠ স্থান দখল কৰিবলৈ সক্ষম হৈছে আৰু হৰিদ্ৰা বৰা হৈছে গোলাঘাট ছেক্ৰেট হাৰ্ট স্কুলৰ তেওঁ ছাত্ৰী আৰু হৰিদ্ৰা বৰাৰ পিতৃ আছে আমাৰ লগত ৰুবুল বৰা তেখেত এগৰাকী প্ৰবক্তা বোকাখাট মহাবিদ্যালয়ৰ আৰু সমান্তৰালভাৱে আমি মাকক আমি দেখুৱাইছোঁ মধুস্মিতা শইকীয়া বৰা তেখেত এডভকেট হয় গোলাঘাটত কৰে আৰু এটা খুব সুন্দৰ এটা আৱেগিক মুহূৰ্ত বুলি ক'ব লাগিব আৰু সকলো আনন্দিত হৈছে পৰিয়ালটোৰ লগতে স্থানীয় যিসকল বাসিন্দা আছে সকলো ইতিমধ্যে আনন্দিত হৈছে আৰু সকলো তেখেতসকলৰ ঘৰলৈ আহিছে মই পোনপ্ৰথমে তোমাৰ ওচৰলৈ গৈছোঁ কেনেকুৱা লাগিছে প্ৰথমতে অনুভৱ এই যোনটো ফিলিং আচলতে শব্দৰে মানে প্ৰকাশ কৰিব নোৱাৰে সৰুৰে পৰা মানে যেতিয়া পৰা স্কুল গৈছোঁ তেতিয়াৰ পৰা ভাবিছিলোঁ যে এনেকুৱা মানে বাহঁত থাকে তেনেকৈ ইমান ধুনীয়াকৈ ওলাই এদিন ময়ো ওলামগৈ আৰু যেতিয়া আজি নিজে মই এইখিনিত মানে প্ৰেজেণ্ট হৈছোঁ তেতিয়া মানে শব্দই সঁচাকৈ ব্যক্ত কৰিব নোৱাৰে এনেকুৱা বহুত ভাল লাগিছে আৰু আশা কৰিছিলা নাই মই সঁচা ক'বলৈ আশা কৰিছিলোঁ মই ভাবিছিলোঁ যে 8-9 মানত পাম চাগে কিন্তু এনেকৈ 6 নম্বৰ বুলি মানে ইমান ভবা নাছিলোঁ যে ভাল হ'ব ইয়াত চিও তেনেকৈ তুমি যিহেতু ইমান সুন্দৰকৈ এটা সফলতা অৰ্জন কৰিলা আজি সকলোৰে মনত এটা আনন্দ এই আনন্দৰ প্ৰাপ্তিৰ মূল মানুহ কোন আজি মই ক'ম যে মোৰ টিচাৰ্ছ মোৰ শিক্ষাগুৰুসকল আৰু মোৰ মা দেউতা আৰু মই যোনখিনি ছাৰ আৰু মিছেছৰ টিউচন লৈছিলোঁ তেওঁলোক আৰু মোৰ টিচাৰ্ছখিনি বহুত কষ্ট কৰিছে মোৰ কাৰণে আৰু মই সঁচাকৈ এইটোৱে ক'ব লাগিব মোৰ মা মই সঁচাকৈ মোৰ মাৰ মানে অবিহনে মই একো কৰিব নোৱাৰিলোঁহেঁতেন আৰু মোৰ অনুপ্ৰেৰণা হৈছে মোৰ জেঠপা জেঠাই আৰু বৰ্তা বৰমাহঁত মামা মামী চব তেওঁলোকে সদায় মোক এনকাৰেজ কৰি গৈছিল যে মামুনো ভালছে পঢ়া পাৰিবা তুমি আৰু তেনেকুৱা এটা এনকাৰেজমেণ্ট পালে সঁচাকৈ যে লাগে যে অঁ ময়ো কৰিব পাৰিম কাৰণ এক্সপেক্টেশ্যনটো তেনেকৈ এৰি দিব নোৱাৰি নহয় সেইকাৰণে মই ক'ম যে মোৰ মূল হৈছে মোৰ টিচাৰ্ছ মোৰ মা দেউতা ফিউচাৰ এম্বিশ্যন কি আছে কেনেকৈ ক'ত যাবা মই মোৰ ফিউচাৰ এম্বিশ্যন হৈছে মই হিউমেনিটিজ পঢ়িম হিউমেনিটিজ ষ্ট্ৰীমছ ল'ম তাৰপৰা মই এনভাইৰমেণ্টেলিষ্ট হ'ম বুলি ভাবিছোঁ এতিয়া ইতিমধ্যে নহয় মানে গোলাঘাটত নহয় মই বাহিৰত পঢ়িম মানে দিল্লী ইউনিভাৰ্চিটি আণ্ডাৰত কলেজ এখনত তেনেকৈ পঢ়িম আৰু তেনেকৈ এম্বিশ্যনটো মই পিতৃ ওচৰলৈ আহিছোঁ ৰুবুল বৰা এগৰাকী প্ৰবক্তা আৰু হয়তো আজি সন্তানৰ যি আনন্দ সন্তানে যি আপোনাক সুখ দিছে তাতকৈ হয়তো বেলেগ সুখ আৰু দ্বিতীয় এটা নোলাব নাই মই খুব মানে আনন্দিত হৈছোঁ এনেকুৱা সুখ মই নিজে নিজে মানে মই ভাবি পোৱা নাই যে এনেকুৱা এটা ৰিজাল্ট তাই কৰিব তথাপিও আমি এটা ভাবি আছিলোঁ ৰিজাল্টটো ভাল হ'ব কিন্তু পজিশ্যন পাব বুলি মই মনতে মানে ভবা নাই কাৰণ এইটো এটা খুব ভয় লগা কথা কাৰণ বহি চাব বেলেগে বেলেগত বহি যাব আকৌ আহিব গতিকে ছিষ্টেমটো অলপ বেলেগ ধৰণৰ গতিকে তাই দেখিছোঁ এতিয়া যিখিনি লিখিছে তাকে সেইখিনি শুদ্ধে সেইকাৰণে পোৱাৰ কাৰণে মই খুব মানে আনন্দিত হৈছোঁ আৰু তাইৰ উত্তৰণ মই মানে আৰু ওপৰত যাবৰ কাৰণে মানে কামনা কৰিছোঁ মাতৃ আছে আৰু ইতিমধ্যে হৰিদ্ৰাই কৈছে যে তেওঁৰ সফলতাৰ আঁৰৰ প্ৰথম ব্যক্তিগৰাকী হৈছে মাতৃ মধুস্মিতা শইকীয়া বৰা মাতৃয়ে গোলাঘাট 12ত তেখেতে প্ৰেক্টিচ কৰে মই আপোনাৰ ওচৰলৈ আহিছোঁ আৰু ইতিমধ্যে আমি দেখিছোঁ আপোনালোকৰ আৱেগিক মুহূৰ্ত আৰু আপোনাৰ সন্তানে নিজেই কৈছে যে সফলতাৰ আঁৰৰ প্ৰথম ব্যক্তিগৰাকী আপুনি মই খুবেই ভাল লাগিছে ভাষাৰে এতিয়া মই প্ৰকাশেই কৰিব নোৱাৰোঁ মানে ইমান ভাল লাগিছে আৰু তেওঁ এই মানে খুব সৰুৰে পৰা মানে সেইটো মনত আশা পুহি ৰাখিছিলে আৰু সদায় কয় মা বা এই মিঠাই ৰিজাল্ট কৰিবলৈ হ'লে কি কৰিব লাগে তেওঁ কৈছোঁ ভালকৈ পঢ়িব লাগে কনচেপ্ট ল'ব লাগে আৰু তোমাৰ পাৰ্চেণ্টেজতকৈ তোমাৰ কনচেপ্টটো ডাঙৰ কথা মানে তুমি এই যে 10 নকৰিলেও তুমি এইটো ভাবিবা যে মোৰ এইটোৱে প্ৰথম নহয় তাৰমানে আৰু তোমাৰ ভৱিষ্যতে বহুখিনি কাম কৰিবলগীয়া আছে এজন তুমি সুনাগৰিক হ'ব লাগিব প্ৰথমে সেইখিনিয়ে তোমাৰ আচল কথা কেনেকৈ সময় দিছিলে আপুনি নিজৰ কাম আছে আপোনাৰ স্বামীয়ে যিহেতু চাকৰি কৰে ঘৰত নাথাকে ঘৰখনৰো কাম আছে সন্তানৰো আপুনি কিমান আপোনাৰ সন্তান কিমান এগৰাকী সন্তান এগৰাকী সময় মানে কি তাইক পঢ়াৰ লগত মই ইমান লাগি থাকিব নালাগে যিখিনি বুজি নাপায় সেইখিনি মোক সোধে সেইখিনি মই ধুনীয়াকৈ বুজাই দিওঁ প্ৰতিটো মুহূৰ্ত আপোনাক ধন্যবাদ জনাইছোঁ।